চাহত কিন্তু দম আছে হে চাহ বনাই বনাই মানুহ কিন্তু ৰাজনীতিত গৈ পেলাই একেবাৰে শিখৰত পাইছেগৈ তেওঁ মাতিছে মই আহিছোঁ তেওঁ কৈছে বিজেপিলৈ আহা আৰু তেওঁ এবাৰ কোৱাতে মই কোনো কুৱেশ্যন নকৰাকৈ মই বিজেপিলৈ জইন কৰিছোঁ এনেকুৱা খবৰ আছে যে আপুনি আপোনাৰ সমষ্টিতে কাম কৰি ফুৰে আন এজন বিজেপিৰ প্ৰতাপশালী নেতায়ো আপোনাৰ তাত আহি পেলাই তাতেই কাম কৰি থাকিব বিচাৰে বা কাম কৰে এখন গাড়ী আপোনাক উপহাৰ দিয়া লৈ পেলাই এটা বিতৰ্ক হয় মাজে মাজে প্ৰথম কথা হ'ল গাড়ীখন লৈছিলে নে আপুনি বাইকখনো আপোনাক উপহাৰ দিছিলে প্ৰেম কুমাৰ মণ্ডল প্ৰেম কুমাৰ মণ্ডল সেই প্ৰেম কুমাৰ মণ্ডল পশ্চিমবংগত গৈ কিবা এটা কিবা এটা হেৰি তেওঁৰ ব্যক্তিগত লাইফটো বেলেগ কথা বিৰোধী লাগে নে নালাগে বিৰোধী নিশ্চয় লাগে অসমত বিৰোধী আছে নে নাই আছে যদিও বহুত দুৰ্বল শনিবাৰে নিশা 7:50 মিনিটত